আজি আমাৰ গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ প্ৰথম দিন বছৰি এইটো চৰকাৰী নিৰ্দেশমতে আমি গুণোৎসৱ উদযাপন কৰিবলৈ দিয়া আছে কাৰণে আমি কৰি আহিছোঁ আৰু এই পদক্ষেপ যিটো পদক্ষেপ চৰকাৰীভাৱে লোৱা হৈছে এই পদক্ষেপ খুব সুন্দৰ হৈছে আৰু বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকখিনি বিদ্যালয়ৰ প্ৰতি জাগ্ৰত হৈ উঠি আহিছে সেইটো এটা দেখা গৈছে আৰু আমাৰ যিটো প্ৰাথমিক বিদ্যালয় চৰকাৰী বিদ্যালয়খিনিৰ চৰকাৰী বিদ্যালয়খিনিৰ মাজত এটা চৰকাৰ মানে ৰাইজৰ এটা যি ধাৰণা আছিলে যে বিদ্যালয়খিনি ভাল নহয় আজি এই গুণোৎসৱ যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা চৰকাৰী বিদ্যালয়ৰ মানদণ্ডটো খুব উন্নত হৈ গৈছে গতিকে আজি আমি মই বিশেষ নকওঁ আমাৰ এতিয়া কাৰ্যসূচী আৰম্ভ হ'ব আমাৰ আজি এক্সট্ৰা এভাৰ্টৰ হিচাপে বিশ্বনাথ কলেজৰ প্ৰবক্তা লোকমান লোকবাহাদুৰ ৰামা ছাৰ আহিছে গতিকে আমি ধুনীয়াকৈ এতিয়া আজিৰ কাৰ্যসূচী প্ৰথম প্ৰৱেশ মুহূৰ্ততে ফিটা কটা কাৰ্যসূচী কৰিলোঁ তাৰপিছত সমৰ্থন অনুষ্ঠান কৰিলোঁ ছাৰক লৈ পেলাই আমি বৃক্ষৰোপণ কাৰ্যসূচী কৰি আমি এতিয়া আমাৰ প্ৰস্তুতি আৰম্ভ কৰিব লৈছোঁ।